ইমান মহান চিন্তা এটা যদি ৰাতি পয় পয় মই শুনিলো হয় মোৰ কাণখন অকণমান সুখেই পালেহেঁতেন আপুনি কি বিয়া পাতিব খুজিছে আপোনাৰ দেউতা এতিয়া বিয়া পাতিব খুজিছে এইটো নাম দি মই অকণমান সন্ধ্যা মানে এই নামটো দি মই নামাতো নেকি তাৰমানে যিমানে যি হওক দেউতাৰ হেৰিটো ইয় নাম কাহি নামাতি কি বুলি মাতিব আকৌ অ' হয় নেকি কিয় দেউতাৰ মানে মাহিমা বুলি ৰাতি টোপনি নাহে সপোনত কিবা কিবিবোৰ দেখি থাকোঁ হাত ভৰিবোৰ কিবা টানি ধানি ধৰে এটা কাম কৰিব শোৱাৰ আগত নহ'লে খোৱাৰ আগত গৰম পানী মিলাই প্ৰিং দুটামান মাৰি দিব চব বেমাৰ ফৰ হৈ গুচি যাব আমাৰ তাত যিবোৰ বস্তু এনেই পোৱা যায় ইয়াত পইচা দি খাব লাগে ধৰি লোৱা মোৰ চাহ একাপ খাবলৈ মন গ'ল মই মানুহ এঘৰত সোমাই দিলোঁ যি টি কথা এগাল বকি দিলোঁ অ' আপোনাৰ আপুনি চাহ মুখৰ আগত হাজিৰ হৈ গ'ল তামোল পাণৰটো কথাই নাই আৰু যাৰ ঘৰত যাওঁ তাৰ ঘৰত দিবই আৰু একদিন আহিবহে গধূলা একেলগে বহিম আৰু কিমান দিন লগ পাওঁ আকৌতো ঠিক নাই আকৌ বা কিমান দিন পাওঁ মানে হেৰি গা চাবি আনি হেল্ল' হ্যাঁ কে ও বাবু হ্যাঁ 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 ঠিকই ঠিকই তুমি কেমন আছো হ্যাঁ হ্যাঁ ভালো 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 না না এখন আমি গুয়াহাটিতে থাকি হ্যাঁ না নগাং আমি ছেড়ে দিলাম না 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 ঠিকই আছে ঠিকই আছে হ্যাঁ ওইটা আমি তাকে বলিনি গুয়াহাটি হ্যাঙ্গেরা বাড়িতে থাকি হ্যাঁ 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 ভাড়া ঘর মালিক কিছু মালদার আছে হ্যাঁ বাপ রে ওইটা কিরকম করে সম্ভব না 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 মালিকের বয়স 50-60 বছরের মতন হবে মালিকের একটা ছেলেও আছে 30 বছরের মতন হবে না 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 ওইটা সম্ভব নয় ওইটা সম্ভব নয় আমার স্ত্রী না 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 ও এই কথা কখনো মানবে না একদম সাদা সিধা মেয়ে না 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 ও কখনো এই কথা একমত হবে না না ঠিক আছে আমি ট্রাই করব হ্যাঁ কি লাখ টাকা ইনকাম হবে হ্যাঁ হ্যাঁ ঠিক আছে তুমি এসে যাও হ্যাঁ হ্যাঁ এখন আমি রাখি হ্যাঁ ও কিয় কার লগত কথা পাতিলি ও তুমি অ কিবা ভয় খোৱা যেন লাগিছে ৰচুন ৰ এ তই কিবা মালিক মালিক কৈ থকা শুনিলো আমাৰ মালিক খোৱা কথা কৈছ নি না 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 ওইটা বেলেগ আমি আমি বেলেগ মালিকৰ কথা বলছি হয়নে এই এনেকুৱা লাগিছে যে তই মোৰ পৰা কিবা এটা লুকুৱাইছ হে না আমি কি কি লুকাব এই এ মই এনে ধেমালিহে কৈছোঁ এ এনে ধেমালি কৰিলোঁ তোক কথা এটা কওঁ তোৰ মানুহজনী কিয় কাম কৰিবলৈ দিছ ঐ তিনি আমাৰ মাইকী তুমি কে হ্যাঁ আমার স্ত্রী সম্পর্কে কথা বলার জন্য তুমি কে এ কি কে কে কই আছো বৰ বেয়া শুনি কোন তোর মানুহজনী বৰ ভাল ভাগ্যৰ বলত তই এনেকুৱা এজনী মানুহ পালি হবে বেশি জ্ঞান দেবে না বুঝছিস একদম অজ্ঞান করে দিব এ হব তই অলপ বেশি কৈছ তোর মানুহজনী তোর কথা মোৰ কি আও তো কথা এটা কওঁ পিছে মানুহজনী কষ্ট নিদিবিও ওইটা আমার ফেমিলির কথা হ্যাঁ তুমি কিন্তু মাঝে ঢুকবে না হ্যাঁ এ মই নুঢুকুও তাৰ কাম কৰিলে মোৰে ভাল মই ৰেহাই পাম বাদ দে এইবিলাক কথা তোৰ পিছে বজাৰ পাতি কেনেকুৱা হ্যাঁ হ্যাঁ ঠিকে আছে ঠিকে আছে আমাৰ সময় নাই আমি চলি এ যাবিচোন ৰ চাহ কাপ খাই লওঁগে চাহ খোৱাৰ আমাৰ সময় নাই আমি যাই খাই লওঁ আছোঁ হ্যাঁ খাব না বলছি তো এই কিবা এটা কথা মোৰ পৰা লুকুৱাইছে মই বঙালী বুজি না পাওঁ বুলি ভাবছা হে ই আমাৰ মালিক খুৰাৰ কথাই কৈছে ল'ৰা মানে মুণ্ডাৰ কথাই কৈছে আৰু লাখ টকাৰ কথা ক'লে যে ই কাগজ বিক্ৰী কৰি লাখ টকা ইনকাম কৰিব পাৰেনে ইয়াক মই অলপ নজৰত ৰাখিব লাগিব চে চাহ একাপ খাবলৈও মন আছিলে পকেটত পইচাও নাই নহয় ক'ৰবাত পাৰোঁ নেকি ট্ৰাই এটা কৰোঁ
দিয়ে ভাইতে কিবা হেল্প সেল্প কৰিব লাগিব নেকি? ও কি হে এনেকৈ ভৰিয়াত তুলি আৰামছে কি খাই খাই টিভি চাই আছা? টিভি চাই চাই কি খাই আছা? আহিছেগে ভাত খাবলৈ নাপাম হেৰি কি অনবৰত ভাত ভাত কৰি থাকে কওকচোন, এতিয়া ভাত খোৱাৰ সময় হৈছে নেকি? হা মই মানে অলপ আৰামত বহা আপুনি দেখিবই নোৱাৰে নহয় জানো? হেৰিকা নহয়, মই তাৰমানে পাকঘৰত ঘুমুকি মাৰি চালোঁ, দেখিলোঁ এটাও প্ৰাণী নাই। মই বোলো কিবা অসহযোগ অসহযোগ চলিছে নেকি? অ' তাৰমানে মই এতিয়া পাকঘৰৰ প্ৰাণীহে হ'লোঁ নহয় জানো? টিভি ৰুমত ড্ৰয়িং ৰুমত মই মানে বহিবই নোৱাৰোঁ নহয়। হয় ৰা, কি কথা কোৱা হে, পাছত তুমিয়ে ক'বা। ইয়ে ৰাম, ইমান সময় হ'ল, কোনেও কোৱা নাই কিয়? ভাত খাব এতিয়া সময়েই হ'ল, মই ভাতেই বনোৱা নাই। হৈৰা, এইবিলাক জাষ্ট মনত পেলাই দিবৰ কাৰণেহে কৈছোঁ। হ'ব, একো মনত পেলাব নালাগে, আৰু আধা ঘণ্টাৰ পিছত মই ভাত বাঢ়ি দিম, আপোনাৰ মুখৰ আগত দিম, আপুনি খাব, মই এতিয়া চিৰিয়েলখন চাই লওঁ। হৈৰা, তুমি কথাবোৰ যেনেহে কৈছা যেন তোমাৰ হাতত আলাউদ্দিনৰ চাকিটো আহি পৰিছে, তুমি তাক ঘঁহি দিবা, তাৰ পৰা এটা কৰি জিন ওলাই আহিব আৰু জিনটো ক'বা, এই খানা ৰেডি কৰো। অঁ, আলাউদ্দিনৰ চাকি বুলিয়ে ধৰক, মুঠতে সময়মতে খাবলৈ পাবহে লাগে। হ'ব, ঐৰা পাকঘৰত কোনো নাই, তুমি কৈছা সময়মতে খাবলৈ পালেই হ'ল, ঐৰা আহিব ক'ৰ পৰা? উহ ৰাম, কিনো একেটা কথাতে লাগি আছে বাৰু, কওকচোন, মই চিৰিয়েলখন ভালকৈ চাই লওঁচোন, ৰ'ব। অ' শুনক, ভাত গধূলিতে ৰান্ধি থোৱা আছে, এতিয়া গৰম কৰিম আৰু চাৰ্ভ কৰিম। ঐৰা, গধূলিতে যে ভাত বনালা, আচৰি। একো আচৰিত হ'ব লগা নাই, তৰাই ৰান্ধি থৈ গৈছে। তৰা? কোন তৰা? এই কাম কৰা মানুহজনী যে, এই যে আমাৰ ভাড়াঘৰত থাকে যে, তাই বুজিছে নাই, আজি অকণমান সোৱাদটো অলপ বেলেগ পাব, মানে তাই পুৰা গাঁৱৰ ষ্টাইলত ৰান্ধিছে, সদায় তাইয়ে ৰান্ধি যাব। ঐৰা, তাইয়ে বনাই থৈ যাব, তাইয়ে ঘৰ সাৰিব, তাইয়ে ঘৰ মুচিব, তেনেহ'লে তুমি আৰু বোৱাৰীয়ে কি কৰিবা? কিয়, আমি কিবা কৰিব লাগিব বুলি ক'ৰবাত লিখা আছে নেকি? কাম কৰা মানুহ কেলৈ ৰাখিছোঁ? আমি একো নকৰিবৰ কাৰণেহে কাম কৰা মানুহ ৰাখিছোঁ। নহয়, মানে মই তোমাৰ কথা ভাবিয়ে কৈছোঁ, তোমাৰ এতিয়াই মঙহৰ ভাৰ বেছি, আৰু বাঢ়ি গ'লে তুমি নিজকে দাঙি লৈ ফুৰিব নোৱাৰিবাই, বোৱাৰীৰো একেই অৱস্থা কৰিবা। ইমান চিন্তা নকৰা নহয়, আমি দুইজনীয়ে বোৱাৰীয়ে ময়ে এক্সাৰচাইজ কৰিম, সময় বহুত পাম নহয়। বুজিছে নাই, বৰ ভাল মানুহ এগৰাকী পাইছোঁ, 3000 টকাত আজিকালি কোনেও নকৰে, গম পাইনে? পুৰা ভিতৰ বাহিৰ দায়িত্ব দি দিছোঁ। ভিতৰৰ দায়িত্বটো বৰ বেছি দিয়াটো ভাল নহ'ব নেকি? ক'ৰ মানুহ কেনেকুৱা মানুহ একো গমেই নাপাওঁ, তেনেস্থলত ভিতৰৰ পৰা যদি কিবা বস্তু নাইকিয়া হয় তেতিয়া। এহ, নোহোৱা নহয় পাই, তাই এনেকুৱা মানুহ নহয়, এটা স্বাভিমান আছে, দেখিছে নাই মোনৰ পইচাকেইটা কেনেকৈ ঘূৰাই দিলেহি। হ'লেও ইমান বিশ্বাস কৰা ভাল নহয়, হৈৰা মানুহক ইমান সহজতে চিনি পোৱাটো টান। হেৰি, মই কমলা হৌকা ধৰা হয়, কাকতিটো আছে, এক্সপ্ৰেশ্যনতে গম পাই আছে, টুকৰ মাৰিলেই মই গম পাওঁ মানুহ কেনেকুৱা, তেওঁ বহুত ভাল মানুহ আৰু এইবিলাক একো নহয়। হৈৰা ইমান ডাঠি নক'বা হে, তুমি চিনি নোপোৱা। হেৰি কি কথা কয় হে, চেলেঞ্জ কৰিছোঁ মই, মোৰ মানুহ চিনি পোৱাত ভুল নহয়ে। ঠিক আছে, এটা কাম কৰিবা, কালি যেতিয়া মানুহজনীয়ে কাম কৰি থাকিব নহয়, মানুহজনীৰ ওচৰতে টকা 100 পেলাই থৈ দিবাচোন, তাৰ পাছত চাবা। অঁ চাব, ময়ে শুদ্ধ। হেৰি চাওক, মানুহগৰাকী গাঁওবুঢ়াৰ জীয়েক হয়, তেওঁৰ এটা সন্মান আছে, গম পাইনে? ঠিক আছে, কাইলৈ প্ৰমাণ হৈ যাব। ঠিক আছে, চাব আপুনি। এয়া চাওক, আপোনালোক মানে কথা পাতি থাকোঁতে গ'লনে চিৰিয়েলখন মোৰ, মানে মুখৰ আগত ভাতকেইটা নাপালে শান্তিয়ে নহয় নহয়নে? অকণো শান্তিৰে বহিব নোৱাৰি কৈছোঁ নহয়, চাওঁ কুচক। অ সন্ধ্যা, অ এই সময়ত শুই আছে যে, এই গাটো বেয়া নহয়তো? অ সন্ধ্যা, সন্ধ্যা, অ সন্ধ্যা, অ সন্ধ্যা, অ এই একো মাত বোল নকৰা হ'ল যে, এই কিবা এটা হৈছে গাটো, মই বুজি পালোঁ, মাহঁতো মানে ঘৰখনতে আছে, এইফালে ছোৱালীজনীৰ এনেকুৱা অৱস্থা, এটা মাত লগাবলৈ সময় নাই অ' কাৰো। অ সন্ধ্যা, অ সন্ধ্যা, কি হৈছে বাৰু তোমাৰ, কি যে কৰোঁ, অ সন্ধ্যা, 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 ঐ ৰাতিপুৱালে নেকি? ন বাজিছে, কি 9টা বাজিলে, হে ভগৱান, ইমান দেৰিলৈকে শুলো। অ সন্ধ্যা, ৰাতি 9 বাজিছে বুলিহে কৈছোঁ, ঐ
তুমি অসমত কিয় শুই আছা? তোমাৰ কিবা হৈছে নেকি কোৱাচোন? সেই ৰূপ একো কাম নাই কাৰণে শুই আছিলো। টিভিটো চাইও আমনি লাগে। বুজিছে, সপোন এটা দেখিলো। এতিয়া শুই থাকোতে? সপোন? কি সপোন দেখিলা? অ, বুজিলো। তুমি চাগে দেখিছা, তোমাৰে মোৰে এটা ধুনীয়া মাইনা হৈছে। মাইনাটোৰ লগত আমি খেলিছো, সি লাহে লাহে ডাঙৰ হৈছে। হে নহয় অ, তেনেকুৱা সপোন নহয়। মানে তেনেকুৱা সপোন দেখিবলৈ মোৰ এতিয়া মন নাই। বৰ ঝেমেলা বোলে, খাব নোৱাৰে, শুব নোৱাৰে, অনবৰতে খালি টেট টেটকে চিঞৰ মাৰি থাকিব। অকুণ্ঠা, তাৰ মানে তুমি? এ, এতিয়া নহয়, মানে পাছত চিন্তা কৰিম। আমি দেখা গাভৰু নাচো জুম পাতি এই পূৰ্ণিমা ৰাতি। তাৰ মানে আমি চাগে কোনোবা পাহাৰৰ দাঁতি কাষৰীয়া এটা ৰাস্তাইদি ধুনীয়াকে খোজ কাঢ়ি কাঢ়ি গৈ আছো। না না না, নতুবা কোনোবা সাগৰৰ পাৰে পাৰে আমি মিঠা মিঠা কথাৰে আগবাঢ়িছো। এ নহয় অ, কিবা হাবি একদম আন্ধাৰ চাৰিওফালে। আপুনি আৰু মই খোজ কাঢ়ি গৈ আছিলো, তাৰপিছত পিতিককে আপুনি গাত এটাত পৰি গ'ল নহয়। চবেই চিঞৰিছে। তুমি? মই চিঞৰিছো। কিবা তৰা বোলাজনীয়ে হাতখন দি আপোনাক তুলি আনিলে। কি যে মানে আনৰোমেণ্টিক নহয়? কি মানে আকৌ, আমাৰ কাম কৰা মানুহজনী, তাইক ধন্যবাদ এটা দিবগে লাগিব পাই। বেচেৰিজনীয়ে কম সহায় কৰিলেনে? অসুধা, সপোনহে হ'ব। আৰু এটা কথা নহয়, মোক যে কাম কৰা মানুহজনীয়ে গাঁতৰ পৰা তুলিবলগীয়া হ'ল, তুমি মোক তুলি আনিব নোৱাৰিলা, মই কি পৰি থকা যাবৰ নেকি? ধেত টেকা, নহয় অ, মানে মা মই আৰু দেউতাই চবেই চিঞৰিছিলো, পৰা নাছিলো যে। কিন্তু সেই দীপক, আমাৰ পুলিচজন আৰু তৰা মানুহটোৱে কিবা হাততালি বজাইছিলে, দেউতাই সিহঁতক খেদিলে। অসুধা, কি যে সপোনবোৰ দেখা নহয় তুমি। চোৱা, এটা ভাল মিঠা মিঠা লগা সপোন দেখিব নোৱাৰা? মিঠা? ইয়, মই দেখো নহয়। দেখা? কি দেখা? মই সদায় লালমোহনৰ সপোন দেখি থাকো। ৰোমাঞ্চ অলপ খুৱাই দিব পৰা হলে। হেৰি নহয়, আজি ভাত কি হ'ব? হ'ব, কিয় নহ'ব। অ, মা চাগে শুয়ে আছে, মই যাওঁ ৰ'ব। ৰ'বাচোন, এতিয়া সময় কিমান হ'ল গম পোৱা নাই? এতিয়া গৈ ভাত বনাবলৈ কিটো আছে আৰু? কিয় নহ'ব, আপুনি বলকচোন, ভাত ৰেডি হৈ আছে, তৰাই বনাই থৈ গৈছে নহয়, খালেই হ'ল, আহক। এতিয়া তৰাই বনোৱা ভাত খাব লাগিব। হেই, না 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 না, মাক ক'ব লাগিব বনাবলৈ, মায়ে বনাব। মায়ে বনোৱা ভাত নাখালে মোৰ একদম ভাল নালাগে। ঐ, মালিকৰ ঘৰৰ পাকঘৰটো ইমান ধুনীয়া, ঠাইতে বস্তুবোৰ থ'ব পাৰি বুইছ, আৰু ভিতৰতে ধুব পাৰি নহয়। আমি যদি কেতিয়াবালে ঘৰ এটা বনাওঁ, পাকঘৰটো তেনেকে বনাম দেই। বাবাৰ ঘৰতে কয় লাখ টকা আনছ হে যে ঘৰ বনাবে? পইচা? বাবাৰ পইচা কেলে? তই উপাৰ্জন কৰিছ, মই উপাৰ্জন কৰিছো, ঘৰ এটাওনো বনাব নোৱাৰিম নে? তুমি যেরকম করে বলছো যেন তুমি 30-40 হাজার টাকার দরমাহার চাকরি করো। আচ্ছা বাদ দাও, কত টাকায় বন্দোবস্ত হয়েছে? দিনে 100 টাকাকে। 100 টাকায়? 100 টাকায় তুমি পুরো দিনটা কাজ করবে? আমি তোমাকে বলছিলাম কি নাই যে পয়সার ক্ষেত্রে কোনো কম্প্রোমাইজ করবে না। হ্যাঁ, 100 টাকায় মাত্র 3 ঘন্টা কাজ করবে। হ্যাঁ, সারাদিন করতে হলে 200 টাকা দিতে হবে। বাপ রে, মালিকের ঘরের মানুষগুলো কিন্তু ঠিক চালাক আছে। হ্যাঁ, আরে কাপড় ধোয়া, খানা বানানো, ঘর সাফা করা, মাত্র 100 টাকায়। কি যে মোর পয়সা কিতাত লাগি আছো নহয়, মই কাম করে ভাল পাইছো বস কিমানে। আচ্ছা ওই তারা, এই মালিক আর মালিকের ছেলেটা কিরকম মানুষ? কি রকম মানে শুন, ভালে দেখুন। আচ্ছা, অবশ্য মোর লগত বেশি কথা বলা না, পাতেই নহয়। তাই নাকি? আচ্ছা, তুমি একটা কাজ করবে। হ্যাঁ, মালিক আর মালিকের ছেলের সাথে অল্প ঘনিষ্ঠ হবে। ঘনিষ্ঠ হবে মানে মোক বুঝা নাই, কিয় মই দেখোন ভালকে কথা বতৰা পাতিয়ে থাকো। না মানে ক্লোজ ক্লোজ, আমি মালিক আর মালিকের ছেলের থেকে মুনাফা আদায় করতে পারি। মুনাফা? কি মুনাফা? ও হসাকে কসু একু বুঝা নাই ও। তুমি একদম বোকার মতো, আমি যা বলছি তুমি বুঝো নেই। আচ্ছা শুনো, তুমি আর আমি লাখ টাকা ইনকাম করতে পারি, উপার্জন, লাখ টাকা। লাখ টাকা উপার্জন? আমি ওই কেনেকে করব পারি? মো যদি লাখ টাকা উপার্জন করব পারু নহয়, অকনমান মাটি এডোখর লৈ সরুকে ঘর এটা বনায় পেলাম। হ্যাঁ হ্যাঁ, নিশ্চয় বনাবো, কিন্তু আমার মতে কাজ করতে হবে। কি কাম? ওই জানো, মো
মই কোনো কামলে ভয় নকৰো জাননে মই গাঁৱলীয়া ছোৱালী হয় সব জানো আমি জানি তুমি যে পারবে মানে কালকে আমার একটা বন্ধু আসবে হ্যাঁ ও আমাকে কিছু একটা প্ল্যান বলবে আর আমরা ওই মতে কাজ করতে হবে হ্যাঁ হয় তারা পারবি কি নাই পারিম পারিম ওই কিবা বিজনেস নে কিও ও বুঝিছো সেই কারণে তই মালিক আর মালিকর পুতেকর কথা খুঁজিছ ন কিবা মানে বিক্রি করব লাগে ওই মতা মানুষের লগত কথা পাতিব নালাগে নহয় মাইকী মানুষকেইজনীর লগত কথা পাতিব লাগে বুয়ারিজন লগত মোর ভাল নহয় আমার ব্যাপারটাতে মাইকী মানুষের সাথে কাজ নয় মাইকী মানুষের সাথে আচ্ছা বাদ দাও এখন ঘুমো ওই সজল লাখ টাকা উপার্জন করব লাগিলে কেনেকুয়া লাগিব বড় তো এটা কাম করবি পুরোনা হলেও স্কুটি এখন লই লবি কিমান আর খুসকাহি ঘুরি ফুরিবি প্রথমে কাজটা সম্পন্ন করে নেও হ্যাঁ তারপর যত স্বপ্ন দেখার মন দেখে থেকো হই সজল মোর কিন্তু বহুত অভাব আছে বুঝছ সব পূরণ করিম ওই সজল সজল হ্যাঁ এই সময় আমাকে দিগদার করো না তো আমার খুব ঘুম আছে ছাড়ো দীপক ইমানো দাখ মনেৰে বহি আছ যে নাই অ মুন্দা থাকি কিবা এটা ভাল লগা নাই থাকি ভাল লগা নাই এই তুই আর থাকি ভাল নালাগে বলে কি হৈছে ও পাই এনেকে খাইছ হুইছ মন গলে এনেকে বহি বহি দিনটো পাৰ কৰিছ ইয়াতকে আৰু জীৱনটোত লাগে কি ও মুন্দা এই গৰু ছাগলী কুকুৰ মেকুৰী কোনেও এনেকৈ এনেই খাই বহি শুই থাকি ভাল নাপায় আৰু তেনেস্থলত মইতো মানুহ মই কেনেকৈ ভাল পাম অঁ ন তই এনে কি কাম কৰি ভাল পাওঁ তই একো কাম নকৰ তোক কাম কৰিবলৈ দিলেও মোৰ ফুলকাহে মাৰ কাম কাম মানে এনেকৈ লোকৰ ঘৰত কাম কৰাটো কিবা কাম নেকি এনে একেবাৰে তই কিডাল কাম কৰিলি হয় অতদিনে চব ফাঁকি তোৰ ইমান দিনে তই কটনিয়ান কটনিয়ান বুলি কৈ ফাঁকি মাৰোঁতে গ'লচোন নহয় মানে কটনত পঢ়ি আছো বুলি ক'লে চবেই এটা সন্মানৰ চকুৰে চায় ইয়াত পঢ়ি আছো বুলি কৈয়ে দেউতাৰ পৰা পইচা কেইটামান আনি থাকিব পাৰিছিলোঁ মোৰ সঁচা কথাটো গম পাই যোৱাৰ পিছত দেউতায়ো মোলৈ পইচা নপঠিওৱা হ'ল অ' পাই কিমান দিন আৰু ফাঁকি দিবি তই বহুত দিনটো দালালি কৰিও চলিলি ইয়াতে ঐ দা মোৰ এই দালালি ব্যৱসায়টো ভালেই চলি আছিল না কিন্তু ডাঙৰ ডাঙৰ দালালবোৰৰ আগত মোৰ দৰে এই সৰু সৰু দালালবোৰ টিকি থাকিব নোৱাৰিলোঁ চবতে দালালৰ ৰাজত্ব হৈ গ'ল কিন্তু কি কৰিম আৰু মোৰে বেড লাক ঐ দা মোক যাবলৈ দিয়ক না প্লিজ এ ৰচোন তই যে যাব কৈছ তই ক'লৈ যাবি তোৰ সেই মধ্য গৰুমোৱালে নহ'লেনো ক'ত যাব তাতেতো মোৰ আপোন মানুহবোৰ আছে না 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 তাত তই কৰিবি কি তোৰতো এখন গুৱাহাটী মহানগৰ নহয় তাত গৈও যে তই দালালি কৰি চলিব পাৰিবি এ কৰিম আৰু কিবা এটা নগা নৱ যজ্ঞ ভাইহঁত আছে নহয় সিহঁতৰ লগতে মিলি কিবা এটা কৰি থাকিম মোৰ ঘৰ ভাড়াটো মাফ কৰি দিয়ক মই বিদ্যা শপত খাই কৈছোঁ মোৰ যেতিয়া অগাধ ধন সম্পত্তি হ'ব তেতিয়া মই আপোনালোকৰ ধাৰ আহি মাৰি থৈ যামহি মধ্য গৰু মৰাৰ শপত দাদা মধ্য গৰু মৰাৰ শপত অ' তই যেনেকৈ মধ্য গৰু মৰাৰ শপত খাইছ সেইখন ধৰ্মস্থান নেকি আনৰ বাবে নহ'লেও মোৰ বাবে মধ্য গৰু মৰাখন পবিত্ৰ স্থান মোৰ জন্মভূমি যিদৰে শংকৰদেৱৰ বৰদোৱা মোৰ মধ্য গৰু মৰা অ' দা মোক যাবলৈ দিয়ক না হ'ব প্ৰণাম কৰিলোঁ আৰু তই বহুত কথা কৈ দিলি নহয় এটা কাম কৰিবি মই এইবিলাক ভাড়াঘৰৰ সংক্ৰান্তীয় কথাত মানে মই ডিচিশ্যন দি দিব নোৱাৰোঁ তই দেউতাৰ লগত পাতিবি তোক যদি ৰেহাই দিয়ে গুচি যাবি সেইটোৱেতো দিগদাৰ হৈ গ'ল মালিক খোৱাৰ ওচৰ চাপিবলৈ মোৰ বিৰাট ভয় লাগে তথাপিও উপায় নহ'লে ক'ব লাগিব আৰু কবি কবি যি হওক দেখা যাওক ন হয় তই এটা কাম কৰিবি আজি গধূলি চিনেমা এখন চাই আহিবি হয়নে তেতিয়াহ'লে পইচা দিয়ক মই কিয় দিম তোক যে পাৰ্মিশ্যন দিছোঁ সেইটোৱে বহুত যা জেপত ফুটা গুৰি এটাও নাই আকৌ মোক চিনেমা চাবলৈ যাবলৈ দিয়ে কাৰ দাঁতকেইটা দেখুৱাই মই চিনেমা চাবলৈ যাম যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাথ কৰি সঞ্জীৱনী বিচাৰি আনিছিল ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ ভাতৰ চৰু পানী তুতি যায়